সনিক স্কুল গোৱালপাৰা এটা নটিফিকেশ্যন জাৰি কৰিছে য'ত লিখা হৈছে যে তেওঁলোকে এটা এণ্ট্ৰেন্স এক্সামিনেশ্যন পাতিব। এণ্ট্ৰেন্স এক্সামিনেশ্যন এটা পৰীক্ষা হয় যোনটো তেওঁলোকে প্ৰত্যেক বছৰে পাতে নিজৰ স্কুলত ছাত্ৰ ছাত্ৰীসকলৰ এডমিশ্যনৰ বাবে। তেওঁলোকে এবাৰ জানুৱাৰী মাহত 21 তাৰিখে এটা এক্সামিনেশ্যন পাতিব। যদি কোনোবা ইচ্ছুক অভিভাৱক অভিভাৱিকা আছে তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালীক এডমিশ্যন দিব বিচাৰে সনিক স্কুলত, তেতিয়া এইটো এক্সামিনেশ্যনত তেওঁলোকক হেৰি কৰিব লাগিব, ফৰ্ম ফিল আপ কৰিব লাগিব। সনিক স্কুল হ'ল এটা CBSE এফিলিয়েটেড স্কুল, ইংলিছ মিডিয়াম স্কুল, য'ত যোনটো আমাৰ মিনিষ্ট্ৰী অফ ডিফেন্স চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা পৰিচালনা কৰা হয়। আৰু ইয়াত স্পেচিয়েলি আমাৰ ছাত্ৰ ছাত্ৰীসকলক তৈয়াৰ কৰা হয় এই স্কুলত নেশ্যনেল ডিফেন্স একাডেমীৰ কাৰণে, ভাৰতীয়ৰ কাৰণে, আৰু ইণ্ডিয়ান নেভেল একাডেমী আৰু ট্ৰেইনিং একাডেমী অফিচাৰ্ছসকলৰ বাবে, মানে ডিফেন্সৰ কাৰণে তৈয়াৰ কৰা হয় এই স্কুলত। গতিকে যদি কোনোবা ইচ্ছুক তেতিয়া এই এক্সামিনেশ্যনটো দিব পাৰিব। এক্সাম চিটিজ পাছত জনোৱা হ'ব কোনটো কোনটো হেৰিয়ত হ'ব, টাউনত বা চিটিজ এই এক্সামিনেশ্যন পৰীক্ষা পতা হ'ব। আমাৰ গুৱাহাটীতো এটা চেণ্টাৰ থাকিব লাগে। এলিজিবিলিটি, তাৰমানে কোনে দিব পাৰিব, কেণ্ডিডেট শ্বুড বি বিটুইন 10 to 12 ইয়াৰ্ছ, মানে 10 বছৰৰ পৰা 12 বছৰলৈকে কেণ্ডিডেটছৰ বয়স হ'ব লাগিব। এডমিশ্যন ফৰ গাৰ্লছ ইন অপেন ইজ অপেন ইন ক্লাছ 6 অনলি, গাৰ্লছৰ কাৰণে, তাৰমানে ছোৱালীহঁতৰ কাৰণে অকল ক্লাছ 6ত এডমিশ্যন হ'ব, ল'ৰাহঁতৰ কাৰণে ক্লাছ 6 আৰু ক্লাছ 9ত হ'ব। কেণ্ডিডেট শ্বুড বি বিটুইন 13 to 15, ক্লাছ 9ৰ কাৰণে 13 বছৰৰ পৰা 15 বছৰ, ক্লাছ 6ৰ কাৰণে মই ক'লোঁ অলৰেডি 10 বছৰৰ পৰা 12 বছৰলৈকে। ডেট অফ বাৰ্থ, তাৰমানে ক্লাছ 9ৰ কাৰণে 31/3/2024 ভিতৰত তেওঁলোকৰ বয়স 13 পৰা 15 বছৰ ভিতৰত থাকিব লাগিব আৰু ক্লাছ 8 পাছ হ'ব লাগিব। যিসকলে এতিয়া ক্লাছ 8ত পঢ়ি আছে তেওঁলোকে দিব পাৰে। ফৰ মেন স্কুল এট দ্য টাইম অফ এডমিশ্যন ই ফৰ গাৰ্লছ ইজ অপেন ফৰ ক্লাছ 9, ছাবজেক্ট টু এভেইলেবিলিটি অফ ভেকেঞ্চি। আচ্ছা, তাৰমানে যিসকলে এতিয়া ক্লাছ 8 পাছ কৰিছে আৰু জানুৱাৰীৰ ভিতৰত পাছ কৰিব, 31/3/2024ৰ ভিতৰত ক্লাছ 8 পাছ কৰিব লাগিব, তাৰমানে এতিয়া যিসকলে ক্লাছ 8 দি আছে এক্সামিনেশ্যন তেওঁলোকে বহিব পাৰিব। আৰু অলৰেডি যিসকল পাছ কৰি বহি আছে এতিয়াও তেওঁলোকেও দিব পাৰিব, কিন্তু তেওঁলোকৰ বয়সটো মিলিব লাগিব, 13 বছৰৰ পৰা 15 বছৰ ভিতৰত হ'ব লাগিব। আৰু ক্লাছ 6ৰ এডমিশ্যনৰ বাবে 10 বছৰৰ পৰা 12 বছৰ হ'ব লাগিব। তেওঁলোকে ক্লাছ 5ত পঢ়ি থকাও হ'ব, দিব পাৰিব, আৰু ক্লাছ 6 পাছ অলৰেডি আছে এতিয়াও, যাৰ বয়সটো মিলি আছে তেওঁলোকে দিব পাৰিব। এক্সাম ফি, এতিয়া এক্সাম ফি কিমান দিব লাগিব, SC ST কাৰণে 500 টকা, আৰু জেনেৰেল কেণ্ডিডেটছ আৰু OBC কেণ্ডিডেটছ কাৰণে 650 টকা। ৱেবছাইটৰ নাম দিয়া হৈছে ইয়াত, আপোনালোকে চাই ল'ব পাৰে ৱেবছাইটৰ নাম। সেই ৱেবছাইটত আপোনালোকে হেৰি কৰিব লাগিব, ইনফৰ্মেশ্যনকেইটা পাব আৰু এপ্লাই কৰিব পাৰিব। www.nta.ac.in মোবাইলত কৰিব পাৰে এইটো। আৰু যদি অসুবিধা পায় কোনোবা এটা কম্পিউটাৰ দোকানত গৈ এই ফৰ্ম ফিল আপ কৰিব পাৰিব। কেণ্ডিডেটছ হু ডিজায়াৰ টু এপিয়াৰ ইন দ্য এক্সাম মে ৰিড দ্য ডিটেইল ইনফৰ্মেশ্যন, যিসকল এপ্লাই কৰিব বিচাৰে তেওঁলোকে ভালকৈ এইটো ৱেবছাইটটো চাই ল'ব পাৰে, ইয়াত লিংকছ দিয়া আছে। 7 নৱেম্বৰ 2023ৰ পৰা 16 ডিচেম্বৰ 2023ৰ ভিতৰত এই ফৰ্ম ফিলআপটো কৰিব লাগিব। 16 ডিচেম্বৰ 5টা বজাত শেষ হ'ব ফৰ্ম ফিলআপ, গতিকে এইটো ভিতৰতে আমি কৰি ল'ব লাগিব। যদি কিবা এটা সুধিবলগীয়া আছে তেতিয়া মোবাইল নম্বৰ দিয়া আছে সৈনিক স্কুল গোৱালপাৰা, 9101871214, ইয়াত আমি যোগাযোগ কৰিব পাৰিম। চ' আশা কৰিছোঁ এই যোনটো ইনফৰ্মেশ্যন মই ইয়াত দিলোঁ আপোনালোকে ভালকৈ বুজি পাইছে, আৰু যদি কিবা এটা বুজি পোৱা নাই মোক আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। ধন্যবাদ, হেভ এ গুড ডে'।